শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল আৰু লগতে বিভিন্ন বিভাগত কৰ্মৰত বিষয়া কৰ্মচাৰীসকল আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত আমি ভোটগ্ৰহণৰ পিছত আমি কি বস্তু কোনটো খামত আমি কি আইটেম ভৰাই কেনেকৈ জমা দিম সেইবোৰৰ বিষয়ে আমি আলোচনা কৰিম। আমাৰ প্ৰথম থাকিব এটা স্পেচিয়েল পেকেট নাম্বাৰ 1। সেইটো স্পেচিয়েল পেকেটটো আপোনালোকৰ হোৱাইট কালাৰৰ হ'ব, বগা ৰঙৰ যিবোৰ এনভেলপ দিব আপোনালোকক সেইটো স্পেচিয়েল পেকেটৰ কাৰণে। আৰু এই স্পেচিয়েল পেকেটত আমি যিবোৰ ফৰ্ম ভৰাই আনিম সেইবোৰ মানে উইদাউট চিল, তাৰমানে আমি চিল কৰিব নালাগিব, আমি সেইখিনি আমি হেণ্ড টু হেণ্ড আমি জমা দিম। নাম্বাৰ এ আপোনাৰ 17C 2 কপি, 17C 2 কপি লাগিব। তাৰপিছত নাম্বাৰ বি আছে প্ৰিচাইডিং অফিচাৰ্ছ ডায়েৰী, প্ৰিচাইডিং অফিচাৰ্ছ ডায়েৰী 2 কপি। নেক্সট ডিক্লাৰেশ্যন 2 কপি। নেক্সট প্ৰিচাইডিং অফিচাৰ্ছ ৰিপৰ্ট, ইয়াত প্ৰিচাইডিং অফিচাৰ্ছ ৰিপৰ্ট পাৰ্ট 1, পাৰ্ট 2 আৰু পাৰ্ট 3। পাৰ্ট 1টো হৈছে মকপল, পাৰ্ট 2 হৈছে ৰিপ্লেচমেণ্ট অফ বেলট ইউনিট অৰ কণ্ট্ৰল ইউনিট অৰ ভিভিপেট, আৰু পাৰ্ট 3টো হৈছে ৰিপ্লেচমেণ্ট অফ পাৱাৰ পেক অফ কণ্ট্ৰল ইউনিট। তাৰমানে আমাৰ প্ৰিচাইডিং অফিচাৰ্ছ ৰিপৰ্টত পাৰ্ট 1টো মকপলৰ কাৰণে আমি মকপল চাৰ্টিফিকেট তৈয়াৰ কৰিব লগা হৈছিল, কিন্তু এইবাৰ আমাৰ প্ৰিচাইডিং অফিচাৰ্ছ ৰিপৰ্ট বুলি দিয়া হৈছে আৰু তাতে পাৰ্ট 1 যিটো থাকিব আমি তাত মকপলৰ কথাখিনি আমি উল্লেখ কৰিম। আৰু পাৰ্ট 2 আমি তেতিয়াহে ফিল আপ কৰিম যদি আমাৰ বেলট ইউনিট বা কণ্ট্ৰল ইউনিট বা ভিভিপেট যদি আমাৰ মানে ৰিপ্লেচ কৰিব লগা হৈছে, যদি চেঞ্জ কৰিব লগা হৈছে তেতিয়া। আৰু পাৰ্ট 3টো যদিহে আমি কণ্ট্ৰল ইউনিটৰ যিটো পাৱাৰ পেক বা বেটাৰীটো যদি আমি চেঞ্জ কৰিব লগা হয় তেতিয়া আমি পাৰ্ট 3টো মানে আমি ফিল আপ কৰিম। নেক্সট আপোনালোকৰ আছে ভিজিট ছিট, ভিজিট ছিটখন আহিব স্পেচিয়েল পেকেটত। তাৰপিছত আহিব PS05 বা ভোটাৰ্ছ টাৰ্ণআউট ৰিপৰ্ট বুলি যিটো কোৱা হয় সেইটো 2 কপি লাগিব। নেক্সট আপোনাৰ ভাউচাৰখন লাগিব। নেক্সট 16 পইণ্ট অবজাৰ্ভাৰ ৰিপৰ্ট। নেক্সট ডিক্লেৰেশ্যন ইন ফৰ্ম 49MA যিটো টেষ্ট ভোট সেইটো, আৰু এনি আদাৰ পেপাৰ ৰিপৰ্ট টু RO বা ৰিটাৰ্ণিং অফিচাৰ। চ' এইখিনি আমাৰ 10টা আইটেম আমাৰ স্পেচিয়েল পেকেটত আহি যাব। স্পেচিয়েল পেকেটত যিখিনি আপোনালোকে আইটেম আনিব সেইবোৰ আপোনালোকে চিল কৰিব নালাগে। আইটেমবোৰ মই আকৌ এবাৰ কৈ দিছোঁ। স্পেচিয়েল পেকেটটো আপোনালোকৰ হোৱাইট কালাৰ থাকিব, মানে তাৰ যিবোৰ কভাৰ এনভেলপ গোটেইখিনি বগা ৰঙৰ হ'ব। আৰু এই যে 17C কপিটো ভৰাব তাৰ কাৰণেও এটা আপুনি এনভেলপ পাব, সেইটোও বগা ৰঙৰ হ'ব। প্ৰিচাইডিং অফিচাৰ্ছ ডায়েৰী তাৰ কাৰণেও এটা বগা এনভেলপ পাব। প্ৰত্যেক কাৰণে ইয়াত 10টা আইটেম আছে, এই 10টা আইটেমৰ কাৰণে আপোনালোকে 10টা সৰু সৰু কি পাব, বগা এনভেলপ পাব। সেই বগা এনভেলপৰ ভিতৰত, সেই 10টা বগা এনভেলপৰ ভিতৰত আপোনালোকে এই যি 10টা আইটেমৰ কথা কোৱা হৈছে এই 10টা আইটেম সেই প্ৰতি আপোনালোকে নিৰ্দিষ্ট খামত ভৰাব। আৰু এই গোটেই 10টা খাম আকৌ এটা আপোনালোকে ডাঙৰ এটা পেকেট পাব, সেই পেকেটৰ ভিতৰত সেই পেকেটৰ ৰংটো বগা থাকিব, তাত ভৰাই দিব। বা এইখিনি আপোনালোকে ডাঙৰ পেকেট নাপালেও এই 10টা পেকেট যিকেইটা আপোনালোকে এনভেলপত ভৰাইছে সেইখিনি আপোনালোকে হাতে হাতে জমা দিব। চ' আমাৰ আইটেম কেইটা আকৌ এবাৰ কৈছোঁ। প্ৰথম আছিল 17C ফৰ্মখন 2 কপি, প্ৰিচাইডিং অফিচাৰ্ছ ডায়েৰী 2 কপি, ডিক্লাৰেশ্যন 2 কপি, প্ৰিচাইডিং অফিচাৰ্ছ ৰিপৰ্ট এইটো এটাই কপি লাগিব। নেক্সট ভিজিট ছিট, তাৰপিছত PS05 2 কপি লাগিব, PS05 ভাউচাৰ, আমাৰ যিটো পুলিং বুথৰ কাৰণে যিটো আমাৰ এটা 100 টকা এটা দিয়ে তাৰ কাৰণে আমি যিটো ভাউচাৰ তৈয়াৰ কৰিম সেই ভাউচাৰটো লাগিব, এইটো ইম্পৰ্টেণ্ট, ভাউচাৰটো লাগিব। নেক্সট 16 পইণ্ট অবজাৰ্ভাৰ ৰিপৰ্ট, ডিক্লেৰেশ্যন যদি টেষ্ট ভোট হয় ইন ফৰ্ম 49MA, আৰু এনি আদাৰ পেপাৰ যদি আপোনাৰ বেলেগ থাকে কিবা সেইখিনি। তাৰপিছত ফাৰ্ষ্ট পেকেট যাক আমি ষ্টেচুটৰী পেকেট বুলি কওঁ। আৰু ফাৰ্ষ্ট পেকেটটোত যিখিনি আইটেম আহিব সেই গোটেইকেইটা ফাৰ্ষ্ট পেকেট কিন্তু চিল হ'ব। স্পেচিয়েল পেকেট প্ৰথম যিটো হোৱাইট কালাৰ তাত কোনো চিল নহয়, কিন্তু যিটো ফাৰ্ষ্ট পেকেট আছে গ্ৰীণ কালাৰ সেইটো আপোনালোকে চিল কৰি আনিব লাগিব। আপোনালোকে একেবাৰে পুলিং ষ্টেচনৰ পৰা এইটো চিল কৰি আনিব। ফাৰ্ষ্ট পেকেটত 5টা আইটেম আহিব। সেই আইটেমকেইটা হ'ল নাম্বাৰ 1 মাৰ্ক কপি অফ ইলেক্ট'ৰেল ৰোল,
along with CSV and AST voter list and declaration. এই গোটেইখিনি আপোনাৰ 1 নম্বৰ এনভেলপটোত আপোনালোকে ভৰাব কি ভৰাব মাৰ্ক কপি অফ ইলেক্ট্ৰল ৰোল লগতে যদি CSV আছিল সেইখিনি আহিব বা ASD ভোটাৰ লিষ্ট CSV ASD ভোটাৰ লিষ্ট আৰু সেই তেখেতসকলৰ ASD আহিলে যে আমি ডিক্লেৰেশ্যন ল'ব লাগে সেই ডিক্লেৰেশ্যনখিনি আপোনালোকে ফাৰ্ষ্ট পেকেটৰ এইখিনি সিল কৰি আনিব লাগিব নেক্সট নাম্বাৰ বি ভোটাৰ ৰেজিষ্টাৰ যেটো 17A সেকেন্ড পুলিং অফিচাৰৰ ওচৰত যি সেই ভোটাৰ ৰেজিষ্টাৰ এইটো সিল কৰি আনিব আপোনালোকে নেক্সট ইউজড ভোটাৰ স্লিপ যিমান ভোটাৰ স্লিপ ইউজ কৰিছিলে সেইখিনি সিল হ'ব এটা এনভেলপত তাৰপিছত ইউজড ষ্টেণ্ডাৰ্ড বেলট পেপাৰ এইখিনিও সিল হ'ব ইউজ ষ্টেণ্ডাৰ্ড বেলট পেপাৰ এণ্ড আনইউজ ষ্টেণ্ডাৰ্ড বেলট পেপাৰ এইখিনিও সিল হ'ব সো ইয়াত আমাৰ ফাৰ্ষ্ট পেকেটটোত আমি কেইটা ফাৰ্ষ্ট পেকেটৰ কাৰণে আমি কেইটা এনভেলপ পাম আমি 5টা এনভেলপ পাম আৰু সেই 5টা এনভেলপত আমি নিৰ্দিষ্ট ফৰ্মবোৰ ভৰাই আমি সিল কৰি আনিব লাগিব আৰু এই গোটেইখিনিৰ কাৰণে আমি এটা ডাঙৰ গ্ৰীন কালাৰৰ এটা পেকেট পাম তাত আপোনালোকে ভৰাই দিব নেক্সট সেকেন্ড পেকেট যাক আমি নন স্ট্যাচুটৰি পেকেট বুলিও কওঁ আৰু এইটো হালধীয়া কালাৰ বা ইয়েলো কালাৰৰ হ'ব ইয়াত আপোনালোকৰ 11টা আইটেম আহিব কি আহিব ফাৰ্ষ্ট আহিব আদাৰ কপি অফ ইলেক্ট্ৰল ৰোল এইখিনি সিল নালাগে নেক্সট আনইউজড এণ্ড ডেমেজড পেপাৰ সিল নেক্সট এনভেলপত আহিব লিষ্ট অফ চ্যালেঞ্জ ভোটস তাৰ নেক্সট এনভেলপত আহিব এপইণ্টমেণ্ট অফ পুলিং এজেণ্টছ নেক্সট লিষ্ট অফ ব্লাইণ্ড এণ্ড ইনফাৰ্ম ভোটাৰ এণ্ড ডিক্লেৰেশ্যন অফ কম্পেনিয়ন নেক্সট ডিক্লেৰেশ্যন ফৰ্ম elector on age and refuse to declaration with list next unused voter slip next unused and damaged special tag next receipt book and case if any next EDC if any and next unused and damaged strip seals এই কেইটা আপোনালোকে সেকেন্ড পেকেটত আপোনালোকে আনিব লাগিব ইয়াত সেকেন্ড পেকেটত 11টা আইটেম আছে আৰু এই 11টা আইটেমৰ কাৰণে যেনেকৈ আমি ওপৰৰ ফাৰ্ষ্ট পেকেটটোৰ কাৰণে আমি 5টা আইটেমৰ কাৰণে 5টা এনভেলপ পাম ঠিক তেনেকৈ এই সেকেন্ড পেকেটৰ 11টা আইটেমৰ কাৰণে আমি 11টা সৰু সৰু এনভেলপ পাম আৰু সেই সৰু সৰু এনভেলপত নিৰ্দিষ্ট প্ৰত্যেকটো এনভেলপৰ ওপৰত লিখাই থাকিব এই কথাখিনি যে আদাৰ কপি অফ ইলেক্ট্ৰল ৰোল আপুনি খালি সেই আদাৰ কপি অফ ইলেক্ট্ৰল ৰোলটো সেই এনভেলপটোত ভৰাই দিলেই হ'ল ইমান চিন্তা কৰিব নালাগে যে কোনটো এনভেলপত কি ভৰাব সব লিখাই থাকে এনভেলপৰ ওপৰত লিখাই থাকিব আপোনালোকে সেইমতে আপোনালোকে ভৰালেই হ'ল নেক্সট থাৰ্ড পেকেটটো এটা বিগ পেকেট হ'ব ডাঙৰ পেকেট আৰু এইটো ব্ৰাউন কালাৰ আৰু ইয়াত কি আহিব ইয়াত আহিব আপোনালোকৰ যিখন হ্যান্ডবুক অফ প্ৰিসাইডিং অফিচাৰ আমাৰ ট্ৰেইনিঙৰ সময়ত যেটো হ্যান্ডবুক দিয়া হৈছে সেই হ্যান্ডবুকখন আমি ঘূৰাই দিব লাগিব নাম্বাৰ বি indelible ink bottle with container number C operational manual of VVPAT number D metal seal of presiding officer এইটো আপোনালোকে হাতত লৈ আহিব carry on hand and submit to receiving counter next arrow cross mark rubber stamp next self inking pad next container for holding indelible ink bottle and all other items বাকি যি আইটেম থাকে সেইখিনি আৰু এইখিনি হৈ গ'ল আমাৰ তিনটা পেকেট হৈ গ'ল তাৰপিছত আপোনালোকৰ প্লাষ্টিক বক্স যেটো কন্টেইনিং প্ৰিন্টাৰ পেপাৰ স্লিপ অফ মক পল ইন ব্ল্যাক এনভেলপ উইথ পিংক পেপাৰ সিল হেতু দিব ডিপোজিট both in verification center and receiving center allotted for you and next take your release order so আপোনালোকে এইখিনি দিয়াৰ পিছত আপোনালোকে ৰিলিজ অৰ্ডাৰ লৈ নিজৰ ঘৰলৈ আহিব পাৰিব সো আজি ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো চাই কিবা উপকাৰ হৈছে বুলি ভাবিছে তেন্তে ভিডিঅ'টো এটা লাইক কৰিব শেয়াৰ কৰিব বন্ধুবৰ্গৰ মাজত তেওঁলোকে যাতে খবৰবোৰ পায় আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছে তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি থব আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি থব যাতে এনেকুৱা ধৰণৰ ভিডিঅ'ৰ নটিফিকেশনবোৰ পাই থাকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ